নমস্কাৰ, মই হিৰণ্য। আজি মোৰ এজন লগৰীয়া আহিছে ডিব্ৰুগড়ৰ পৰা। সম্পূৰ্ণ চেহেৰাটো নেদেখুৱাওঁ, প্ৰথমে কিছু কথা জানিম ডিব্ৰুগড়ৰ কথা। আৰু খুব উদীয়মান এজন সম্ভাৱনাপূৰ্ণ কবি, প্ৰতিশ্ৰুতি সম্পন্ন কবি। কি নাম আছিলে কবিতা পুথিখনৰ নাম? আমি কবিতা পুথিখনো চাম আৰু কবিতা পুথিৰ কবিৰ সৈতেও কথা পাতিম, অলপ কথা পাতিম। মোৰ দোকানত আছে এতিয়া বৰ্তমান কবিতা পুথিখনৰ, এইটো দেখুওৱা প্ৰথম। আত্মানুভূতি মিনছ নিজক যিটো অনুভূতি কৰি পেলাই কবিয়ে লিখিছে, অনুভূতি প্ৰবণ কবি। ফোন আহিছে ন, আমি এতিয়া যাম পুনতে আত্মানুভূতিৰ কবি এগৰাকী উদীয়মান নবীন কবি মুকুল সোনোৱাল আজি মোৰ সৈতে উপস্থিত আছে। সুদূৰ ডিব্ৰুগড়ৰ পৰা আহি গুৱাহাটী কিবা কাৰণত আহিছিলে, মোক এতিয়া আহি লগ ধৰিছে। কবিৰ মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিম। মই পুনতে মোৰ বন্ধু মুকুল সোনোৱাল, কবি মুকুল সোনোৱাললৈ স্পীকাৰ আগবঢ়াই দিছোঁ। কোৱাচোন বাৰু, তোমাৰ গুৱাহাটী অহাৰ কাৰণ আৰু তোমাৰ কবিতা পুথিৰ বিষয়ে কিছু কথা জানিম। প্ৰথমে গুৱাহাটী অহাৰ কাৰণটো কি? সৰ্বপ্ৰথমে নমস্কাৰ জনাইছোঁ। প্ৰথমে মই হিৰণ্য বন্ধু হয় কিছুদিন পূৰ্বে লগ পাইছোঁ, ভাৰ্চুৱেল জগতৰ জৰিয়তে লগ পাইছোঁ। কিন্তু এতিয়া গুৱাহাটীলৈ আহিছিলোঁ, মোৰ প্ৰথম কাব্য পুথি আত্মানুভূতি উন্মোচনৰ কাৰণে। তাকে আজি ঘৰলৈ উভতি যোৱা কথা আছে, কিন্তু তাৰ আগতে এখেতক লগ কৰি যাওঁ বুলি আহিলোঁ। এইখন কবিতা পুথিখনত পাঠকে কি পাব আত্মানুভূতি? আচলতে মই বাস্তৱত মানে যিখিনি নিজৰ জীৱনৰ সৈতে সংঘৰ্ষ হৈছে তাৰ লগতে আৰু মানে সমাজৰ কিছু বাস্তৱৰ কথা সন্নিৱিষ্ট হৈ আছে ইয়াত। আপুনি সুখ দুখ মানে বহু অভিজ্ঞতাৰ হেৰিবিলাক এনে অনুভৱৰ জৰিয়তে ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ। ডিব্ৰুগড়ৰ কবি মুকুল সোনোৱাল এজন উদীয়মান কবি, খুবেই অগ্ৰগতি লাভ কৰিছে বৰ্তমানে। মোৰ খুবেই ঘনিষ্ঠ আৰু একেলগেই কবিতাৰ যাত্ৰা আৰম্ভ কৰাৰ নিচিনাই। আৰু কবিতাৰ প্ৰথম আৰম্ভণি কেতিয়া হৈছিল তোমাৰ জীৱনত? কবিতাৰ তোমাৰ ভিতৰৰ পৰা যিটো উন্মোচনি প্ৰথম কেতিয়া উন্মোচন হৈছিলে তোমাৰ লাইফত? প্ৰথম মোৰ হৃদয়ত 2012 চনৰ পৰা হৈছিলে। কিন্তু ঘৰতো তেনেকুৱা এটা পৰিস্থিতি নাছিলে, ঘৰৰ লগতে মানে গাঁৱতো একেবাৰে পৰিস্থিতি নাই তেনেকুৱা ধৰণৰ কাব্য চৰ্চা বা সাহিত্য চৰ্চা কৰাৰ। সেইকাৰণে কাৰো সঁহাৰি নাপাই মনটো মানে মৰি গৈছিলে, সপোনটো মৰি যোৱাৰ নিচিনা হৈছিলে। তাৰপিছত আকৌ চেষ্টা কৰিলোঁ 2014 চনত দুই এটা অনুভৱ লিখিবলৈ। তাতো মানে মানুহৰ কাৰোৰে সঁহাৰি নাপাই আকৌ সপোনটো মানে আধৰুৱা হ'ল। পিছত হ'ল কি, আৰ্থিক অৱস্থাৰ বাবে মই পঢ়া শুনা বাদ দিবলগীয়া হ'ল 2014 চনতে। হায়াৰ ছেকেণ্ডেৰী যেনে তেনে পাছ কৰিলোঁ আৰু তাৰপিছত কৰ্মসূত্ৰে হেৰিলে 2017 চনত নেকি, তেতিয়া কেৰেলালৈ গুচি গ'লোঁ। তাৰ পূৰ্বে গুৱাহাটীত কিছুদিন কৰিলোঁ, নেটৱৰ্ক মাৰ্কেটিঙৰ বিজনেছত সোমাইছিলোঁ, কিন্তু তাত লাভালাভ একো নহ'ল। সেইকাৰণে সেইটো বাদ দি মই গুচি গ'লোঁ হেৰিলৈ, কেৰেলালৈ। তাত গৈ দুই এটা লিখিছিলোঁ অকণমান সময় পাই। তাৰপিছত তেনেকৈ একো, তেতিয়াও মই একো তেনেকৈ সঁহাৰি নোপোৱাৰ কাৰণে কি লিখিমনো বুলি মানে নিজকে হেৰি এটা দুৰ্বলতা এটা হীনমান্যতাত ভুগিছিলোঁ আৰু। তেনেকুৱা হোৱাৰ পিছত যেতিয়া 2018 চনত বানপানী, সকলোৱে জানে আপোনালোকে কিমান ডাঙৰ বানপানী আহিছিলে কেৰেলাত, গোটেই ইমান ডাঙৰ ডাঙৰ বিল্ডিং ভাঙি ছিঙি চুৰমাৰ হৈ গৈছিলে, একেবাৰে মানে নিঃশেষ হৈ যোৱাৰ নিচিনা অৱস্থা এটা হৈছিলে।
কেৰেলাত। সেই সময়ত ময়ো কৰ্মৰত আছিলোঁ কেৰেলাতে, আমাৰ দাদাও আছিলে, আমি দুজন ককাই ভাই, দাদা আৰু মই দুইজনে তাতে আছিলোঁ। তাৰমানে পানী এনেকুৱা ধৰণে বাঢ়িছিলে যে কৃত্ৰিম বানৰ সৃষ্টি হোৱাৰ নিচিনা হৈছিলে। বৰষুণটোৰ প্ৰকোপটো আগত বেছি আছিলে, কিন্তু আমাৰ যি আমি যিডোখৰত আছিলোঁ সেইডোখৰত অকণমান কম কম যদিও মানে ওপৰৰ পৰা পানীবিলাক যিটো পাহাৰীয়া জেগা হয় কেৰেলা ঠাইডোখৰ, সেইকাৰণে এনেকুৱা সোঁতত বাঢ়িলে নহয় তোমাৰ প্ৰায় আধা ঘণ্টাৰ মূৰতে 6 ইঞ্চিমানকৈ পানী বাঢ়ি আহিলে। বাঢ়ি অহাৰ পিছত আমি প্ৰথম ফ্ল'ৰটোত আছিলোঁ, প্ৰথম ফ্ল'ৰ বুৰিও মানে ছেকেণ্ড ফ্ল'ৰ বিল্ডিং এটাত আছিলোঁ, ছেকেণ্ড ফ্ল'ৰ বিল্ডিং বুৰিবলৈ মাত্ৰ 6 ইঞ্চি বাকী থাকিলে। তেতিয়া আমাৰ জিঅ'টো মানে একেবাৰে আশা এৰি দিছিলোঁ আমি যে অসমৰ পৰা গৈ আৰ্থিক অসুচলতাৰ বাবে, ঘৰুৱা আৰ্থিক অসুচলতাৰ বাবে গৈ কেৰেলাত থাকি বানপানীৰ সন্মুখীন হৈছিলে। অসমতে ইমান ডাঙৰ বানপানী হয় কিন্তু কেৰেলাত সেই 2018 চনৰ কথা কৈ আছে কবিয়ে। তাৰ মাজতে কবিতা লিখা, ডিব্ৰুগড়ৰ পৰা গৈ কেৰেলাত কবিতা লিখা, অসমীয়াত কবিতা লিখা, আৰু কবিয়ে প্ৰথম তুমি কেতিয়া প্ৰথম কেতিয়া আৰম্ভ কৰিছিলা সেই আমি পাছৰ কাহিনী বাৰু। তোমাৰ প্ৰথম সৰুৰ পৰা তুমি কোন শ্ৰেণীৰ পৰা কবিতা লিখিবলৈ আৰম্ভ কৰিছা? 2012 চনত মেট্ৰিক পৰীক্ষা দিয়াৰ পিছত পিছ মুহূৰ্তত প্ৰথম লিখিছিলোঁ, কিন্তু সেইটো এতিয়া হেৰাই গ'ল যিহেতু ৰাখি থ'বলৈ অকণমান হেৰি হ'ল, কাৰণ কেলৈ মানুহবিলাকৰ সঁহাৰি নাপায় এইটো কবিতা নহ'লে চাগে বুলি মানে পেলাই দিয়াৰ নিচিনা হ'ল। কবিৰ কোন কোন আছে মুকুল সোণোৱালৰ ঘৰত? কোন কোন আছে ঘৰত? মোৰ মা দেউতা আৰু ডাঙৰ মা আছে, দাদা আছে, বৌ আছে আৰু দুবছৰীয়া ভতিজা ছোৱালী এজনী আছে, তেওঁলোকক লৈ আছোঁ আৰু। আৰু কবিতা লিখাৰ বাহিৰে আৰু কি কি জানে বাৰু মুকুল সোণোৱালে? কবিতা লিখাৰ বাহিৰে তেনেকৈ বিশেষ একো নাজানো বুলি ক'লেই ভাল হ'ব নেকি, যিহেতু কাব্য চৰ্চা আৰু সাহিত্য চৰ্চাৰ লগতে অলপ জড়িত হৈছোঁ আৰু এতিয়া ফেচবুকৰ জৰিয়তে আচলতে সকলোখিনি শিকিছোঁ। তাৰ আগতে মানে একচুৱেলি কথা হয় কি, ভাল ভাল কিতাপবিলাক যেতিয়া দেখোঁ কিনি আনি পঢ়িবলৈ বহুত মন যায় আৰু কিন্তু পঢ়িবলৈ অসুবিধা হয় যিহেতু আৰ্থিক অৱস্থাৰ একেবাৰে সুচল নহয় আমাৰ, সেইবাবে মনৰ আশা মনতে থাকি যায় আৰু, সেইবাবে মানে শিক্ষাটো বহুতেই কম। তথাপিও যেতিয়া ফেচবুকত যিহেতু সাহিত্য চৰ্চা এটা বহুত সুন্দৰ প্লেটফৰ্ম বুলি ক'ব পাৰি, তাৰ জৰিয়তে মই বহু আগবাঢ়ি গৈছোঁ। বহুতে সেই ফেচবুকৰ জৰিয়তে মেছেঞ্জাৰত আহি শুধৰাই দিয়ে, কিছুমান বহুত ভুল ৰৈ যায় কিন্তু ভুলবিলাক শুধৰাই দিয়া মানুহ পালোঁ, তেখেতলোকক মই ঠিক আছে আমি ইয়াৰ মাজতে এটা কবিতা শুনিম মুকুল সোণোৱালৰ পৰা। কবি মুকুল সোণোৱালে এতিয়া এটা কবিতা পাঠ কৰি আমাক শুনোৱাব। হয়, এইটো কবিতা আচলতে মই লিখিছিলোঁ, আচলতে কেৰেলাত থকা বুলি ক'লে বহুতেই মানে আমাক কি কৰে, গুণ্ডা বা চোৰ ডকাইত কিবা মানে বহুত বেলেগ ধৰণৰ এটা বিহেভ কৰে মানে, সেইকাৰণে মই দেখি শুনি নিজকে বহুত বেয়াও লাগে, তাৰ লগতে খুহো জাগে, সেইটো কাৰণে এটা কবিতা লিখিছিলোঁ, নুবুলিবি আমাক বেকাৰ। নুবুলিবি আমাক বেকাৰ, আচলতে কবিতা পাঠহে কৰিব পাৰিম দেই, আবৃত্তি তেনেকৈ কৰি পোৱা নাই। কৰ্মই আমাৰ জীৱন, সেয়ে নকৰোঁ আমি কোনো কামলৈ ভয় কিংবা হেলা, সকলো বাধাৰ প্ৰাচীৰ ভাঙি কৰি যাওঁ নিজ কৰ্ম। নুবুলিবি আমাক বেকাৰ, নহওঁ কাহানিও আমি বেকাৰ, বেকাৰ কাক কৈ জান, কোনোবা নিৰ্জন নদীৰ পাৰত অথবা কোনোবা তিনিআলি চাৰিআলিত বহি মাক দেউতাকৰ টকাৰে লেবেল ফালি ঘণ্টাজোৰা আড্ডা মাৰি মূল্যৱান সময় অপচয় কৰাসকল হৈছে বেকাৰ। নহওঁ আমি কোনো গুণীমানী প্ৰখ্যাত ব্যক্তি, কোনোবাই সুধিলে ইংৰাজীটো বাদেই অসমীয়া শব্দকেইটাৰেও শুদ্ধকৈ উত্তৰ দিব নজনা অশিক্ষিত
অক্ষত ব্যক্তি আমি, কিন্তু আছে আমাৰ কাণ্ডজ্ঞান, বুজো আমি আত্মজনৰ হিয়াৰ ব্যথা। এইটো ব্যথা হ'ব লাগে, ব্যথা হৈ আছে, এইটো প্ৰিণ্টিঙত ভুল কৰিছে। নকৰোঁ কাৰো অহিত কাম, জীৱনৰ দুখ কষ্টবোৰক নিঃশেষ কৰাৰ ব্যৰ্থ প্ৰচেষ্টাত আমি বিড়ি চিগাৰেট সুপি মদ্যপান কৰি মাতাল হৈ পৰোঁ, কিন্তু নহওঁ আমি পাগল। আই পিতাই ভাতৃ ভগ্নীৰ সপোন পূৰণাৰ্থে নিজৰ সপোনক জলাঞ্জলি দি আপোন ঘৰ আপোন মানুহবোৰৰ পৰা হাজাৰ কিলোমিটাৰ দূৰত থাকি আনৰ স্বৰ ভুকু কিল গালি গালাজ খাই শ্ৰম কৰা আমি একো একোজন জীৱন সংগ্ৰামী। হে কওঁ, মদ্যপান কৰিলেই নহওঁ মদাহী, অশ্লীল মাত মাতিলেই নহওঁ অভদ্ৰ, অশিক্ষিত হ'লেও নহওঁ অজ্ঞানী, চাকৰি নাথাকিলেও নহওঁ বেকাৰ। নমস্কাৰ, ধন্যবাদ। আমি কবিতা শুনিলোঁ, নুবুলিবি মোক বেকাৰ, নহয় জানো? নুবুলি মোক বেকাৰ, মুকুল সোণোৱালৰ এখন প্ৰথম কবিতা পুথি নেকি, আত্মানুভূতি। আত্মানুভূতি মুকুল সোণোৱালৰ প্ৰথম কবিতা পুথি, আৰু আপোনালোকে পঢ়িব পাৰিব, কাৰোবাক লাগিলে যোগাযোগ কৰিব, মই মুকুল সোণোৱালৰ নম্বৰ দি দিম। যে পাব্লিকেশ্যন কোনে কৰিছে? মণিকাঞ্চন, মণিকাঞ্চন পাব্লিকেশ্যনে প্ৰকাশ কৰিছে। খুব এখন নতুন কবিতা পুথি মুকুল সোণোৱালৰ। আৰু কবিতা লিখি যাওক মুকুল সোণোৱালে, আমাক কবিতাৰ উপহাৰ দি যাওক অসমীয়া কবিতা কবিতাৰ সাহিত্যত। আৰু আৰু এটা কথা কওঁ, কবিতাক ভৱিষ্যতৰ কি পৰিকল্পনা মুকুল সোণোৱাল কবিতাক লৈ? ভৱিষ্যতৰ কবিতাক লৈ আচলতে মোৰ পৰিকল্পনা বহুতে আছে, তথাপিও মই এতিয়া যিহেতু ন শিকাৰোঁ, সৰ্বপ্ৰথমে মই শিকিব বিচাৰোঁ যিমান পাৰোঁ, বিশিষ্ট ব্যক্তিসকলৰ কবিতা পঢ়িব লাগিব, কবিতাৰ লগতে সকলো ধৰণৰ শিক্ষা বিষয়ক বস্তুবিলাক চাব লাগিব, চালি জাৰি চাই পঢ়িব লাগিব। সেই তেনেধৰণে আগতে মই কিছু বছৰ পঢ়িম বুলি ভাবিছোঁ, মানে তাৰপিছতহে আকৌ পুনৰ লিখিম বুলি ভাবিছোঁ আৰু, ইমানখিনি মোৰ পৰিকল্পনা। তাৰপিছত আৰু সপোন আছে বহুত, কিবাকিবি আছে, কিন্তু আৰ্থিক অৱস্থা বহুত দুৰ্বল, সেইকাৰণে কিমানখিনি কি কৰিব পাৰোঁ চাওঁ আৰু। খুব ভাল লাগিল, কবি মুকুল সোণোৱালে এতিয়া খুব পঢ়া শুনাত মনোনিৱেশ কৰিব, আৰু ভাল কবিতা, ইয়াতকৈও ভাল কবিতা আমাক উপহাৰ দিয়াৰ কথা পৰিকল্পনা নিজে কৰিছে, ভাল লাগিছে। কবি মুকুল সোণোৱালৰ কাব্য জীৱনৰ কাব্য প্ৰতিভাৰ উত্তৰোত্তৰ হওক তাকে আমি কামনা কৰিছোঁ। কিবা ক'ব খুজিছোঁ? এইখিনিতে মই যি দুটা ফেচবুক গোটৰ জৰিয়তে মোৰ এই অনুভৱবিলাক ধৰি ৰখাৰ, মানে গ্ৰন্থ আকাৰে প্ৰকাশ কৰাৰ যি সুবিধাকণ পালোঁ, মালিয়াটা সাহিত্য চৰ্চা সমাজ আৰু মেঘালী বুদ্ধিদ্ৰুম সাহিত্য সমাজলৈ মই ইয়াৰ পৰা অন্তৰৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ। আৰু পোনপ্ৰথমে মোক ফেচবুক সাহিত্যখন সাহিত্য জগতখনৰ লগত চিনাকি কৰাই দিয়া সদৌ অসম সাহিত্য সমাজৰ মুখ্য প্ৰশাসক দীপাংকৰ ভাগৱতী বন্ধুলৈ অশেষ কৃতজ্ঞতা, আৰু তেখেতৰ ওচৰত চিৰণী হৈ থাকিম, যিহেতু ইমান সুন্দৰ এখন প্লেটফৰ্মৰ সৈতে মোক চিনাকি কৰাই দিয়াৰ বাবে। মই ইমানখিনিকে ক'লোঁ, আৰু বৰ বিশেষ নকওঁ, কাৰণ মই প্ৰথমবাৰ এনেদৰে আহিছোঁ, হঠাৎ মানে ইণ্টাৰভিউটো লৈছে, মই প্ৰিপেয়াৰেশ্যন হৈ অহা নাই, সেইকাৰণে ঠিকে আছে বাৰু। আৰু হিৰণ্যালয়ে বহুত ধুনীয়া ধুনীয়া কবিতা লিখে আৰু সুন্দৰকৈ আবৃত্তিও কৰে, আৰু তেখেতৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ভাল ভাল ভিডিঅ'বিলাক পাবলৈ নটিফিকেশ্যনটো নটিফিকেশ্যনৰ যিটো বেল থাকে সেইটো আপোনালোকে বজাই দিব। ইমানখিনিকে ক'লোঁ আৰু, তেখেতক আগুৱাই নিয়ক, ধন্যবাদ। আজি আমাৰ কথা বাৰ্তা অনুষ্ঠান, আমাৰ কথোপকথন অনুষ্ঠানত আজিৰ অতিথি আছিলে নবীন কবি, উদীয়মান কবি ডিব্ৰুগড়ৰ মুকুল সোণোৱাল। ইমান পৰে আমাৰ সময়খিনি জীপাল কৰি ৰাখিলে কবি মুকুল সোণোৱালে, তাৰ বাবে ধন্যবাদ। মুকুল সোণোৱাল এতিয়া যাবগৈ, ৰেলৰ কিবা টিকট কৰিছে। মুকুল সোণোৱালৰ পৰৱৰ্তী সময়খিনি আৰু মধুৰ হওক, ভাল সময় লগ দিয়ক। মুকুল সোণোৱালৰ মাক দেউতাকৰ সুস্বাস্থ্যৰ কামনা কৰিছোঁ,
আৰু মুকুল সোণোৱালৰ জীৱনটো মধুময় হওক, খুব ভাল হওক জীৱনটো, তাকে আমি কামনা কৰিছোঁ। আৰু আৰু মই মোৰ কাব্যগ্ৰন্থ এখনি হিৰণ্য বন্ধুৰ হাতত উপহাৰ হিচাপে তুলি দিবলৈ বিচাৰিছোঁ। এয়া হয় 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 এয়া মই পাইছোঁ আত্মানুভূতি, মুকুল সোণোৱালৰ যিখিনি আত্মানুভূতি, নিজৰ অনুভূতিখিনি বহুখিনি মই পঢ়িম আৰু মই মতামত আগবঢ়াম কেনেকুৱা হৈছে কবিতাখিনি। আৰু আপোনালোকক যদি কবিতা পুথিখন লাগে তেতিয়াহ'লে মই কৈছোঁ, নম্বৰটো মই এড কৰি দিম ইয়াতে, আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু মুকুল সোণোৱালৰ পৰা কবিতা পুথিখন মগাব পাৰিব। তো ঠিক আছে, ইমানপৰে আমি মুকুল সোণোৱালৰ সৈতে কথা পাতিলোঁ। ভৱিষ্যতেও আৰু আমি এনেকৈ অপ্ৰস্তুত হৈ থাকোঁতে আমি মানুহৰ সৈতে কথা পাতিম, তেতিয়া এটা মজা বেলেগ থাকে। প্ৰস্তুত হৈ মানুহে চব কৰিব পাৰে ন, কিন্তু মুখস্থ নকৰাকৈ কিবা এটা বস্তু শিকাটো তাৰ সময়খিনি বৰ এটা সাংঘাতিক হয় অপ্ৰস্তুতভাৱে অহাটো। তো ইমানক লৈ তেখেতৰ বাবে ছাৰপ্ৰাইজ নিচিনাও হয়, বহুত ভাল লাগে। অঁ, কবিয়ে কৈছে ছাৰপ্ৰাইজৰ কথা, তো আজি ছাৰপ্ৰাইজেই হ'ল। আৰু ভাল পালোঁ মুকুল সোণোৱালক লগ পাই, ভাল হওক পিছৰ সময়খিনি। তো আজিলৈ ইমানেই আছিলে, ইমানপৰে চাই থকাৰ বাবে ধন্যবাদ আটাইলৈ। মই ধন্যবাদ জনালোঁ, ধন্যবাদ, লগ পাই থাকিম নিশ্চয়।